মুখাখন পুৰিহে পুৰি মই এটা আহিব ভাত দিছে যে ভাত নাপানি এটা ধন নমাবা ধৰ এ মই হাতী কথা শুনাবা নহয় ইয়াক মই কথা শুনাবা নহয় ইয়া ইতে বাপে আহি মুখে দিব মুখে দিব সৰুতে যি কথা শুনছিল ইটা ডাঙৰ হবাৰ ইয়াক একো কথায়ে শুনাবা নোৱাৰো মাকৰ অলপমান দেহাটো কথা নপঠিয়াই বাপাহঁত অলপমান নপঠিয়াই মাকৰ দেহাটো মৰি থাকিব লাগিব ৰাতিটো শুনি মাবা শান্তি এ কোনে নো ফোন কৰি থাকা অ হেল্ল' মহেশা ঘৰত গেছি মহেশা ঘৰত লাগবো বোলে লাগবো বোলে বাঁহখিনি ৰাখি থৈ দিবি বাপে আহে বাঁহ ৰাখিছিল বাপে বাঁহ ৰাখিছিল তোক যাবা দিয়া নাছিলো মই ৰাতিপুৱা যাব শুনিছা নাই এই বাঁহখিনি থৈ দিবি লাগবো আমাকে অলপমানো কথা নুশুনলি দেখো তই যদি কাবাক দি পেলাই তই একো নাজানা দে মইহে একো নাজানো তই একো কথায়ে নুশুনা বাপাৰে একো কথায়ে নুশুনা ৰাতিপুৱা পে শুনছা মোৰ মাথাটো খালীয়ে তই মোৰ মাথাটো খালী তই শুনছা না মোৰ মাথা খালী তই এই নিগনিত একবাৰ সোমাই আহোঁ এই পিঠি উঠা কথা একে বিয়াখন পাতি বৰ ডাঙৰ মানুহ হয় তালা ই এটা খবৰ নলয় ফোন এটা কৰি ফেলে তিৰি চিৰি আনি বা মানুহ ডাঙৰে হ'লেই যায় হয় একপাক এটা আছে নাই বা আকৌ ই ঘৰত অ নিগিনী নিগিনী এই কতে পিঠি উঠা অ নিগিনী ফটো দিছি ফেচবুকত মই দেখা পাইছো গাল চাল সোমাই যায় কেৰুণ দিয়ে আছো একে তুলা টেঙাটো অন হৈছে আকৌ চকুকেইটা ঘাটাত যাই দেখোন একে হুমবাৰীৰ খলতা হন হৈছে কি হৈছে কবা নহৈছো কাৰ হব আৰু তাত দেখি চাই কথা কৈ আছো ভয় লাগে আকৌ জোৰত কবা অ মোৰ এইগিলা কালাৰ গুৱাহাটীত মই বনাই আনছো পাৰ্লাৰত এইগিলা বুজি নাপাবি অল মডেলৰ মানুহ না এইগিলা গম নাপাবি বহুত টকা খৰচ কৰি এইটো প্লাষ্টিক চাৰ্জাৰী কৰি বনাই আনছো কালাৰত বহুত পগলা হৈ আছে জিয়া পিছে পিছে দাউৰি থাকে আৰু নকওঁ মই ৰাস্তা শিকালে তোক লাঠি মাৰি দিম মই একা কৈছো
তই এনে এইটো কৈছাম এই কথা নকবি এই কলি কথা বহুত আছে কিন্তু মই আজি নকওঁ বহুত কব লগা আছে জানো হাবিত মই চকুহে জানো কেনেকুৱা দেখি যাব কাবাৰ সংসাৰত জুই লগাব আহোঁতে মোৰহে এক্সাৰচাইজ নাই ঘৰ যাই পাৱেই নাই তেনেকৈ উঠি বা আনিমে তোমাকে আনিম তোমাকে লাগব মই মাইক কমে আজি অঁ মই কমে অঁ মই লাগব লাগব আনিম আনিম তোমাক সঁচা কৈছো মই আনিম তুমি টেনশ্যন নল'লো সঁচা মই ঘৰ আজি কম তুমি তাত তাৰ লগত নাযাবি দেই মই তোমাকে আনিম হে অঁ মই কমে অ মাই মাই খন্তা জিকুৰা দেখোন উঠে খুৰী মখা ইমান যে জ্বালা কালা দিছো কেঁচা ভাত কিয়ে বাপাই কিয়ে কি ইচ্ছা নহৈছে খাই লাগছে যে কল খা হেৰি পকি আছে ভাত ৰান্ধা পৰা নাই বাবা মই পোৱা নাই নহয় গহাই মই পোৱা নাই কি কি লাগে নিঙিনী কথা মোৰ আগত নকবি শুনছা নিঙিনী কথা শুনিলে মোৰ দেহাটো একদম দপ দপ নিঙিনী কথা নকবি বুলি কৈছো না মই বাৰে বাৰে কব লাগিব বাৰে বাৰে কৈছো না মই নিঙিনী কথা নকবি নিঙিনী কথা কলি মোৰ দেহাটো জুই উঠি আহে মই বিয়া পাতি দিবি না ৰাই ৰব তো মই এতিয়া বিয়া পাতি দিবা লাগে অঁ মোৰ লাগবো ধমধমকে উঠা জুই ফুৰা যেনকে মোৰ বুকত একুৰা জুই উঠি থাকে নিগিনী কথা দিনটো লাগে কেমান আইবোৰ দিয়া নাই এই কয়লা উঠি উঠা মোক এইবাৰ জুই জ্বলাবা আহিছিল আৰু বা কোনো নাহে গোটাইকে শ্ৰীকৃষ্ণ চক্ৰটো নিচিনাকে কথা কথাই দিনটোত কাটিয়ে থাকিব লাগিব চক্ৰটোলি তেতিয়াহে মোৰ ভাগকেইটা পেটক যাব ই মোক এমান বাপক গোটাকে জুই লুগাই দিলা হয় মোক একোৰে জুই লুগাই দিলা হয় মোক মইনো নমৰি কিয় থাকিলোঁ এইখন ঘৰত হে ই হবাৰ পৰা মোৰ মানে সুখ নাই
বাপক পুতাক একেখান ৰাহৰা গোটাই বান্ন ৰাহৰ হ'ল এ মাকটো যিহে পৰা মুখী আকৌ পোক পোহ এনেকৈ হেদালাও তে যাৱাৰ আছো বাৰু কথা পাতিলেহে গম পাম সি মূৰা কপলা হাতী দা অত জোপোঙা লাগি বহি যাব তত জোপোঙা লাগি বহি যাব মই মাথাটো একা নষ্ট কৰি দিছো বাপক তুই যাই দিনটোৰ লগে ওলে কিবা ভূতে চুতে পাৰা নেকি ঘূৰি পাব পাৰা এইখন ডেকা চেঙেৰা চুলি ক'ত ঘূৰি ফুৰি ঠিক নাই নহয় আৰু কোনফালে বহি আছেনে ক'ৰবাত বহি আছেনে মানুহ হে কলৰ তলত দিকে বহি আছে আন তাই কলৰ তলত দিকে আৰু মই বিচাৰি যাওঁ বিচাৰি কিবা হ'লে ইয়াত উঠি উঠা মন নোহোৱাৰ সেইদিনা সেই ফুলকা ভৰ গোপ খাই কিবা হ'ল নেকি ইয়াৰ কষ্ট বাৰু মই বিয়া পাতিব কিয়া মই বিয়া পাতিম শুনছা নিজে নিয়ে বহুত দম হৈছে সি তিৰিটো ঘটি সি আপচি বহুত ডাঙৰ মানুহ হ'ল তাকো মই দেখাব লাগে তাক তই কি দেখাবি বিয়া পাতি দেখাবি অ অ তাৰমানে সি চলি বাপক হোৱাৰ কাৰণে চলিৰ বাপক হৈছে সি সি বিয়া পাতি জেগা তোৰ মানে মন গৈছে মন গৈছে তাক মই দেখাব লাগে এই কুকুৰ পুতাকক এই হাতীৰ গু দেখা পাই সহায় হাত বাগিলি ফালি মৰ্পি বুলি কৈছো ফালি মৰ্পি কাম নাই দেৰা শুন শুন এইগিলা বিয়া চিয়া হ'ব পাৰবি বহুত বয়স আছে তোৰ কিন্তু এটা কথা এতিয়া প্ৰতিশোধ লোৱাৰ সময় নিঙিনীয়ে যি আমাক ঠেংকে মাৰিলা সেইদিনা হে তাৰ প্ৰতিশোধ নলগাই আহিবি নেকি তাক কৈছো তই মোৰ এতিয়াও বিহে আছে ভাই বিশ্বে আৰু মায়ে মোক সদায় সেইটোকে সেইটোকে কৈ থাকে কবয়ে হে কবয়ে এই হেতি হাপে কেতিয়াও কঁকালৰ কোপ নাপাহাৰে এই কথাটো মনত ৰাখবি তই যৌ তাৰ ঘৰত যাই ডাইৰেক্ট তাক দম দি থৈ আহো যৌ এটা কথা কি তাৰ ঘৰত গেছি মাৰবই সেইটো হয় যে মাৰবো বেয়াকৈ মাৰবো যেনেকৈ ধৰা হাক কোবৰ জীৱা সেনেকে মাৰিলে যদি এই হেৰি কৰোঁ নেকি আমি ভাল ভাৱতে যাওঁ হে আৰু শুনো ৰ বুঢ়ী একদিনটো দম দিছিল নেকি এই বুঢ়ী নহয় ভাই কি বুঢ়ী নহয় বাপকে দিছি নিগিনীয়ে দিছি চৈধ্য গুচিয়ে মোক দম দে য'তে যাওঁ ত'তে দম দে সেইকাৰণে মই ভাল ভাৱত যোৱাৰ কথাটো কৈছোঁ শুন আমি প্ৰথমতে ভাল ভাৱত যাওঁ নিঙিন থাকে যদি আমি পুৰা নৰ্মেল থাকিম একদম তাৰ লোক আৰু যদি নিঙিনি নাথাকে বুঢ়া বা বুঢ়ী জাকে পাওঁ তাকে দম দিম বাপেকে হে হ'ব না হ'ব যৌ যৌ এই পইচাত যাব নোৱাৰ এনেকে যাব নোৱাৰা ভাই নাই মই এনেকে যাম হাত এনেকে যাম হাত পানী খাইছা নাই ভাত পানী মই চাজি মাজি হ'ল খাওঁ নাই দম দিব লাগিলে শক্তি লাগব শক্তি পাতি এই পেটত যদি একো নাখাই শক্তি পাবি নেকি শক্তি পাবি তাৰপিছত ভাত দাম খাবি দম দিলে তোর নিঙি নিয়ে আর তোর পয়েরা মিলি ইয়া কি আর অমিশা দায় কি জানো মই ঘৰত
কি কি জানো, নাজানলে কি হব? কি